নমস্কাৰ বন্ধুসকল মোৰ অন্য এটা নতুন ভিডিঅলৈ সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক ভালে আছে আমাৰো বৰ্তমান ভাল সন্ধিয়া 7 বাজি গল আহন্তে ছাগলী মাংস অকনমান আনিছিলো আজি ভাবিলো ৰেচিপিটো মই শেয়াৰ কৰি দিও এইফালে আদা নহৰু জলকীয়াও থৈছো পেষ্ট কৰিব কাৰণে প্ৰথমতে মাংসখিনি মেৰিনেট কৰি লওঁ তাৰ কাৰণে মই হালধি নিমখ আৰু অকনমান শুকান জলকীয়াৰ গুৰি দিছো ইয়াতে আদা নহৰু এতিয়া কেঁচা জলকীয়াৰ পেষ্টটো দিও ডাঙৰ চামুচেৰে এচামুচমান হ'ব মাংসখিনি মেৰিনেট কৰাৰ আগত মই এই পেষ্টখিনি থৈ লওঁ এইখিনি যেহেতু এসপ্তাহ মানৰ কাৰণে হৈ গল মাংসখিনি মেৰিনেট কৰিবৰ কাৰণে মই ইয়াত এটা পিয়াজো দি লৈছো আৰু ইয়াত একো মছলা বৰ্তমান দিয়া নাই মছলাখিনি মই পিছতে দিম ৰন্ধাৰ সময়ত এইখিনি ঢাকি ৰাখো এতিয়া 1 ঘণ্টা মানৰ পিছত ৰান্ধিবলৈ ষ্টাৰ্ট কৰিম কেৰাহী তেল গৰম হৈ গল আৰু তেলত প্ৰথমতে দিছো মই অকনমান চেনি মাংসত চেনি দিলে ইয়াৰ সোৱাদটো ভাল হয় ইয়াত দিছো এতিয়া গোটা গৰম মছলা দালচেনি ইলাচি লং লগতে গোটা জিৰা আছে আৰু শুকান জলকীয়া আৰু দুখিলা তেজপাত গোটা মছলাখিনি মই কিছু ৰঙচুৱাকে ভাজি লৈছো কোৱা হয় এইদৰে ভাজিলে মাংসৰ কালাৰটো বৰ ধুনীয়া হয় বলকচোন পিছলৈকে চাই যাওঁ আৰু ইয়াতে এতিয়া মই মিডিয়াম সাইজৰ পিয়াজ এটাও দিলো এই সময়খিনিত গেছটো একেবাৰে কম কৰি ৰাখিছো মাংসখিনি কোলা হৈছে কিন্তু জ্বলি যোৱা নাই ইয়াত মই এতিয়া হালধি দিলো হালধি মেৰিনেট কৰাৰ সময়তো দিছিলো গতিকে কমকৈ দিলো আৰু ইয়াত দিছো এতিয়া অমিতা লগতে আলুখিনি এক্সট্ৰাকৈ ভাজি মই লওঁ মাংস বনালে কিন্তু আজি যেহেতু একেবাৰে সময় নাই গতিকে আলু আৰু অমিতা প্ৰথমতে মই ভাজি লম ছাগলী মাংস বনালে অমিতা দিলে ভাল বুলি কয় আসলতে কুকিং প্ৰসেসটো সোনকাল কৰে কিন্তু অমিতা দিলে নৰমালিও মই ভাল পাওঁ আৰু ইয়াত এতিয়া মই দুটা বিলাহী দিছো বিলাহী দুটা গোটাকেও দিব পাৰি বা দুফালকৈ দিব পাৰি মই দুফালকৈ দি ললো এতিয়া আলু বিলাহী অমিতা মানে মছলাখিনিৰ লগত কিছু সময় ভাজিম গেছটো কম কৰি প্ৰায় 5 মিনিট মান ভাজি লৈছিলো আলুখিনি তাৰ পিছত এতিয়া মই মেৰিনেট কৰি থোৱা মাংসখিনি দিলো আৰু খুব ভালদৰে এইখিনি মই এতিয়া লৰাই লম ইয়াতে মই নিমখো দিলো সোৱাদ অনুযায়ী তাৰ পিছত এতিয়া ঢাকি ৰাখিম মাংসখিনি কিছু সময় ঢাকি ৰখাৰ পিছত লাহে লাহে পানী ওলাব ষ্টাৰ্ট কৰিছে আৰু যিখিনি বিলাহী দিছিলো মই দুফাল কৰি সেই বিলাহীখিনি এতিয়া মই ভাঙি দিম আকৌ এবাৰ ভালদৰে লৰাই ললো আৰু এইখিনি প্ৰথমতে মই ঢাকি ভাজিম মাংসখিনি যিমানে ভজা হ'ব সিমানে খাবলৈ ভাল হয় আৰু এটা কথা মাংস মই কুকাৰতে বনাম কিন্তু প্ৰথমতে মই কেৰাহীত ভাজি লৈছো আৰু মাংসত যেহেতু মছলা মই দিয়াই নাছিলো ইয়াতে মছলা এতিয়া দি লৈছো ইয়াত আছে কাশ্মীৰী ৰেড চিলি পাউডাৰ অকনমান শুকান জলকীয়াৰ গুৰি জিৰা গুৰি আৰু অকনমান মিট মছলা আৰু এটা কথা কোৱা হয় মছলা যদি পানীত মিক্স কৰি দিয়া হয় তেতিয়া মাংসৰ কালাৰ ভাল হয় ইয়াত মই অকনমান পানী দিছিলো মছলাখিনিৰ হৈতে আৰু চাও হসাকৈ মাংসৰ কালাৰটো লাহে লাহে ভাল হ'ব ধৰিছে মাংসখিনি কুকাৰতে বনাম কিন্তু কুকাৰত মই লৰাবলৈ বৰ দিগদাৰ পাওঁ সেই কাৰণে প্ৰথমতে কেৰাহীত ভাজি লৈছো তাৰ পৰা ট্ৰান্সফাৰ কৰি দিম আসলতে কুকাৰত মানে দুটা সিটি দিলে খুব সোনকাল হয় মই ইমানখিনি লৈকে ভাজি ললো কালাৰটো ভালেই হৈছে আৰু ইয়াত এতিয়া পানী দিম পানী মই গৰম কৰি থৈছো আৰু মাংসখিনি মই ট্ৰান্সফাৰ কৰি ললো কুকাৰটোলৈ ইয়াত জলকীয়া দিয়া নাছিলো যিখিনি আদা নহৰু পেষ্টৰ লগতে দিছিলো সেই কাৰণে মই গোটাকে কেইটামান জলকীয়া দিলো আৰু অকনমান ধনিয়াও দি লৈছো ইয়াত এতিয়া মই গৰম পানী দিছো মাংসত কেতিয়াও ঠাণ্ডা পানী দিব নালাগে নহলে ইয়াৰ টেষ্টটো কমি যায় পানী মই 2 কাপ মান হ'ব আৰু অকনমান দি দিব লাগিব নহলে তলত লাগি যাব পাৰে যেহেতু ইয়াত মই 2টা বা 3টা হুইসেল দিম কুকাৰত বনালে আসলতে খুব বেছি পানী দিব নালাগে
কাৰণ কুকাৰত পানীটো শুহি নলয় 4টা হুইসেল দিলো প্ৰথমতে 3টা দিম বুলি ভাবিছিলো আৰু এটা দি ললো কিন্তু মাংসৰ জোলখিনি বহুত বেছি হৈ আছে গতিকে মই এইখিনি উতলাই ল'ব লাগিব আৰু অকনমান কিন্তু মাংসখিনি কিমান সিজিছে মই দেখাইছো ৰব আলু ভাঙি যোৱা নাই যদিও ভাজি দিয়া নাছিলো এপিস মাংস দেখাইছো কিমানখিনি সিজিছে সব মাংস বহুত ধুনিয়াকৈ সিজি গল আৰু ফাইনাল এইখিনি হয় খুব বেছি জলু কৰা নাই লগতে মই গ্ৰেভিও কৰিছো আৰু আমাৰ মাংস ৰেডি হৈ গল এতিয়া খাবৰ কাৰণে আজি কলপাত লৈ লৈছো কলপাতত ভাত খাই কোনে কোনে ভাল পায় বাৰু মোৰ কিন্তু মাজে মাজে ভাল লাগে কলপাতত ভাত খাবলৈ আগতে যেতিয়া গাঁৱত কিবা হকাম হয় বা নামঘৰৰ যদি কিবা হবা থাকে তেতিয়া সদায় কলপাত হওক বা দুনা যিখিনি কোৱা হয় কলগছৰ তাতে আমি ভাত খাওঁ কিন্তু আজিকালি হেবোৰ একো দেখিব নোপোৱা হলো কিন্তু নিজৰ কেতিয়াবা মন গলে যে এটো কলপাত কিনিবলৈ পোৱা যায় গতিকে কিনি আনি নিজৰ চখটো পূৰণ কৰো কিমান দেৰি লাগিব প্লেট খজাবলৈ আজি কলপাতত খাইছো ন অকনমান ধৈৰ্য ধৰা ইমান ধুনিয়াকৈ বনাইছো বন্ধু আহি আছে কিমান দেৰি নৰখিম বন্ধু আহিছে ন ভাল ওয়েট ধৈৰ্যৰ ফল মিঠা বলে অকনমান ৰখা মই আহি ভাগৰ লাগিছিল ন সেইকাৰণে একো বিশেষ একো নকৰিলো যিমান পাৰি লৰালৰিকে সোনকালে কৰিব চেষ্টা কৰিলো দেখুৱাই দিও ৰবা আমাৰ প্লেটখন আজি এইখন বহুত দিনৰ পিছত অকনমান দিয়া হৈ যাব বহুত দিনৰ পিছত কলপাতত খাইছো যে খুব ভাল লাগিছে মই মানে ভাবি আছিলো কলপাতত খাম কিন্তু সঁচাকে ন সঁচাকৈ কলপাতত খোৱাৰ যেটো মানে সোৱাদ আজি ভাতখিনি বহুত জ্বলা হ'ল মই বহুত জ্বলা পাইছো তুমি চাগে ভাল পাইছা ন মই ইমান জ্বলা পাইছো আজি মটনত জ্বলা নহলে ভাল নালাগে কিন্তু আজি অকমান জ্বলা পালো মই আৰু ভাল লাগিছে খাবলে মানে মই যেতিয়া নিজে বনাও তেতিয়া মটন খাব পাৰো কিন্তু মোতকৈ বেছি জুনে ভাল পাইছে কাৰণ এই মটন খাবলে ভাল পায় মই ভালে পাইছো খাবলে আজি মটনখিনি জানিবা কিন্তু জুনে কৈছে খাই খুব ভাল পাইছো যেতিয়া নিজে ৰান্ধি দিয়া হয় ভাল পোৱা বুলি কয় ন সেইখিনি বেছি ভাল লাগে মই নিজে ৰন্ধাৰ পিছত মানে যেনেকে হলো খাব পাৰি হেতু বেলেগ কথা কিন্তু কোনোবাই ৰান্ধিলে সেই টেষ্টটো বেলেগ হৈ যায়